হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু এটা ভিডিঅ'লৈ সকলোকে স্বাগতম। ইখন এখন পামচাৰ হৈছে, অলৰেডি মই খুলিছোঁ, চাকাটো খুলিছোঁ, চেপাৰেট কৰিছোঁ, এই চাকাটো খুলছোঁ। এতিয়া গাড়ীখন মানে আহি থকা অৱস্থাতে মানে পামচাৰ হৈ গৈছে, কিবা এটা গাঁতাত ফাঁচি গৈছিল। কিন্তু মই ইতিমধ্যে টিপটোও খুলিছোঁ, MRF টায়াৰ টিপটোও খুলিছোঁ। টিপটো খুলি চাওঁ মানে চলাই আহিছিল না, এটাই লিক আছিল, কিন্তু চলাই অহাৰ কাৰণে মানে এই চাওক, এটা লিক মই ইয়াতে মাৰ্ক কৰি থৈ দিছোঁ, এটা লিক, দুটা লিক, আৰু ইফালে এটা লিক আছে, তিনিটা লিক। গতিকে মই আপোনালোকক কওঁ, যদি পামচাৰ হয়, টিউব থাকে, তেনেহ'লে যিমান পাৰে আপুনি গাড়ীখন চলে নাহিব, বা আপুনি কি কৰিব, ঠেলে ঠেলে লৈ আহক, ঠেলে ঠেলে লৈ আহক। যদি আপুনি চলে লৈ আহে, টেংকিটো বহে, তথাপি ই টেংকিত বহি আহিছিল, টেংকিত বহি অহাৰ কাৰণেও তিনিটা হৈছে। কিছুমানতো কি হয়, টেংকিত বহিও যদি আহে কি হয়, তাৰমানে টিপটো নাথাকে, টিপটো চেঞ্জ কৰিব লগা হয়। এনেকৈ ধৰি আপুনি, মোৰ মানে ট্ৰাইপডডাল নাই, অসুবিধা হৈ আছে, তথাপি ভিডিঅ' কৰা এইটো বস্তুটো ৰেটেদি আমি এই মালডালেদি এইটো ৰেট বুলি কয় বিৰাট চাফা কৰিব লাগিব। তেনেহ'লে মোৰ তিনিটা হেৰি আছে, তিনিটা লিক আছে, এনেকৈ আমি তিনিটা লিকে আমি এনেকৈ পূৰা চাফা কৰি ল'ব লাগিব। এই বস্তুটো ইউজ হয়, কিন্তু মোৰ লগত এক পিছে আছে, মাল নাই, পৰহি মাল আনিব যাম। গতিকে মই বকৰ পৰা এইখন লৈ আহিলোঁ, এইখনেদি মানে আজি আৰু কালি চলবৰ কাৰণে আনিলোঁ। এইটোৰ হিচাপতে মাতে কাটিলে ভাল হ'ব, এইটোৰ মানে আমি চাৰিওফালে সমানে কাটিম বস্তুটো, গম পাইছা, এনেকৈ কাটিম। এইটো আঠা লগাইছিলোঁ, আঠা অলপমান লগাই এই মালটো এতিয়া এতিয়াও আঠা থাকে। য'ত য'ত ফুটা আছে আমি, এইটো ফুটা আছে এটা ডাঙৰ, এতে মাৰিম। এইটোও মাৰি দিওঁ আমি। মই কি কৰিম, এখন হাতে দি মোবাইলটো ধৰি আছোঁ, সেইকাৰণে অসুবিধা হৈছে, সেইকাৰণে মই হাতুৰি দি এনেকৈ মাৰিম, আঠাটো যাতে ভালকৈ পিট খায়। গতিকে মই খুলি দি আছোঁ, এই প্লাষ্টিকটো খুলি দিব লাগে। নজেল আছে, এই নজেলটো মানে টাইট দিব লাগিব। এতিয়া নজেলটো টাইট হোৱাৰ পিছত আমি হাৱা দিম। পাম দিয়াতে দুখন হাতে লাগে, কিন্তু মোবাইলটো ধৰি থাকিব লাগে না, এটা দিগদাৰ। বাহ, হৈ গৈছে। এতিয়া মই য'ত য'ত লিকটো মাৰিছোঁ, এই দুটা আৰু এটা, এইফালে আছে তিনিটা, এতিয়া আমি পানী দি চেক কৰিম একবাৰ। পানী লাগে কেনে চেক কৰিব লাগিব। টিপটো পানীৰে চেক কৰাৰ পিছত কোনো লিক চিক ওলা নাই, আৰু য'ত আমি টালি মাৰিছোঁ তাতেও কোনো লিক ওলা নাই। গতিকে ফিটিং কৰিব লাগে, ফিটিং টাইম। এতিয়া সোনকালে ফিটিংটো কৰি লওঁ, উল্টা পাল্টা পূৰা সোনকালে, এইকাৰণে পূৰা স্পীডত কৰি আছোঁ, যাতে কাষ্টমাৰ গুচি নাযায়, আৰু যাতে নেক্সট টাইম মোৰ তাতেও আহে। গতিকে পূৰা স্পীডত কাম চলি আছে বৰ্তমান, চাই থাকক। মোৰ প্ৰথম এক্সপিৰিয়েঞ্চ বাইকৰ হেৰি মাৰা, মানে লিক বাটা। গতিকে এটা দুটা নহয়, তিনিটা লিক একেলগে ওলাইছে। গতিকে একেবাৰতে তিনিটা লিক মাৰি দিলোঁ, প্ৰথম অনুভৱ মোৰ এইটো। গতিকে গম পোৱা নাই কি বা হয়, গতিকে ফিটিং কৰাৰ পিছত চলে চালেহে গম পোৱা যাব। সেইকাৰণে মই ভিডিঅ'টো কৰিছোঁ, আৰু আপোনালোকৰ ভিডিঅ'টো মই শ্বেয়াৰ কৰিছোঁ। গতিকে প্ৰপাৰলি মই কৰি আছোঁ, গতিকে চাম যে কেনেকুৱা হৈছে। গতিকে চলায়ো চাম, পাছত আৰু কাষ্টমাৰে চলাব, চলাই চোৱাৰ পিছত কিবা অঘটন নহ'লেহে মানে ৰক্ষা। সেইকাৰণে মই লাষ্টত মই এবাৰ চলাই চাব লাগিব। চাকাটো ফিটিং কৰোঁতে বহুত প্ৰব্লেম পাইছোঁ, কাৰণ চাকাটো ধৰিও থাকিব লাগে, ইফালে ব্ৰেক চোৱা থাকে, ইফালে আৰু এক্সেলডাল লাহে লাহে সুমাই দিব লাগে। গতিকে অলপ কষ্টৰ কাম, পামচাৰত মানে কষ্ট আছে, কিন্তু পইচাটো ইমান নাই, মানে কষ্ট বেছি হয় পামচাৰত, কিন্তু পইচাটো একদম কমকৈ পোৱা যায়। গতিকে হেল্ল' গাইছ, গাড়ীখন আমাৰ কমপ্লিট হৈ গ'ল, এতিয়া একবাৰ চেক কৰি আহোঁ, ব্ৰেক শ্বুৱে কেনেকৈ কাম কৰি আছে, প্লাছ আপোনাৰ ক'ৰবাত না ফাঁচিয়ে আছে, আৰু একফালে টানেই নেকি টায়াৰটো, গতিকে চেলো দেখতেহে। গাড়ীখন চলাই আছোঁ মই, এইখন স্প্লেণ্ডাৰ, কোনোফালে টানা নাই হ'লে, আৰু প্লাছ ব্ৰেক চেৰে কাম আছে গাড়ীখনৰ অলপমান, আৰু ব্ৰেকডালো বঢ়িয়া আছে, কোনোফালে টানা নাই, মোটামুটি চব ঠিকে আছে। গতিকে একবাৰতো এক চক্কৰটো মাৰবাই লাগিব, গধূলি আহিব, গধূলি মানে আহিব,
গাড়িখন মানে রিসিভ করবা, তিনটা পেজ আছিল যেহেতু, যে নহক এই আছিল পামচারর মর ভিডিওটো, তেনহলে বাই বাই।